अभी हम जाएंगे गुवाहाटी रेलवे स्टेशन में। ये देखिए बड़ा सा गेट, नॉर्थ ईस्ट फ्रंटियर रेलवे वेलकम्स यू टू गुवाहाटी। आमी इतो थमालो या दियो फले दुकान आसे, सो फुटपाथ आसे, जेहेतु आमी फुटपाथे दि जाम। আৰু এইটো ৰাস্তাত বাছ নচলে, অনলি কিমান 400 মিটাৰমান হ'ব, ন' পাৰ্কিঙো আছে, পাৰ্কিং থাকিলে পূৰা ভিৰ হৈ যায়। তলতে গৈ আছোঁ, সাইডত আপুনি মানুহ পাব বহুত, আৰু ইয়াতে কিছুমান খুচুৰা দিয়া মানুহ পাই যাব আৰামছে। এয়া গুৱাহাটী ৰেলৱে ষ্টেচন গৈ আছোঁ, আৰু ইয়াতে ভিৰ বহুত কম আছে ৰাস্তাত। আমি খোজকাঢ়ি গৈ আছোঁ গুৱাহাটী ৰেলৱে ষ্টেচনলৈ, আৰু নতুন কি কি চেঞ্জ হৈছে সেইখিনি আপোনালোকক দেখাব চেষ্টা কৰিম। এয়া চাইডত জুচ, আৰু এইটো হৈছে আৰ্মি কেম্প এটা, হয় গুৱাহাটী ৰেলৱে ষ্টেচনৰ লগতে আছে। ফৰ দ্য ছিকিউৰিটি পাৰ্পাজ মই বেছি নেদেখাওঁ এইটো। আৰু এইখিনিত ধুনীয়াকৈ পাৰ্কিং আছে, আৰু বহুত চাফ চিকুণকৈ ৰাখিছে, ভাল লাগিছে। মানুহখিনি খোজকাঢ়ি গৈ আছে ওপৰেদি ফুটপাথেদি, আমিও যাওঁ কাৰণ তলেদি গাড়ীবিলাক গৈ আছে। আজিৰ দিনত গুৱাহাটী কি কি চেঞ্জ হৈছে অলপ দেখাই আছোঁ। এয়া আয়ুষ্মান কাৰ্ডৰ ইয়াতে এড দিয়া আছে, আৰু সেইটো পাৰ্কিং নতুনকৈ বনাইছে, চলাৰ ৰূপ দিছে, বহুত ভাল লাগিছে মোৰ। বেলেগ এটা ইনিচিয়েটিভ, ওপৰত চলাৰ ৰূপ দিছে। পাৰ্কিং ছাইডত চলাৰ ৰূপ দিছে, বহুত ভাল লাগিছে। আৰু এইফালে ফুড প্লাজা দোকানবিলাক আছে, আৰু তাতে পাৰ্কিঙৰ হয় চাগে, নালাগে। আৰু ইয়াতে তেওঁলোকে ATMত টকা লৈ আপোনাক খুচুৰা দিয়ে তেওঁলোকে, আৰু এয়া গুৱাহাটী ৰেলৱে ষ্টেচন ফ্ৰণ্ট ভিউ। অলপ আমি যাম, পুৰণা ট্ৰেইন এটা ৰখা আছে তাতে যাম। পাই আছে ৰেষ্টুৰেণ্ট, ৰেলৱে যিটো কোচ থাকে ডাব্বা, সেইটো ডাব্বাত এটা ৰেষ্টুৰেণ্ট বনাই আছে নতুনকৈ ছাইডত, আৰু কিবা প্ৰগ্ৰাম হ'ব চাগে। চ' ইয়াতে ঠিক ঠাক কৰি আছে, আৰু এইটো পাৰ্ক বহুত দিন আগতে বনোৱা, আৰু অলপ আগবাঢ়ি যাম। আগৰ দিনৰ যিবিলাক কয়লা ট্ৰেইন সেইটো ৰাখি দিয়া আছে তাতে, অলপ দেখাব চেষ্টা কৰিম। এইটো পাৰ্কিংটো চলাৰ ৰূপ দিছে, ওপৰত চলাৰ দিছে। আৰু ব্ৰিটিছৰ যুগৰ ট্ৰেইনটো, সেইটো ট্ৰেইন ওচৰত যাব নাযায়, মই দূৰৰ পৰাই ভিডিঅ' কৰিছোঁ, ধুনীয়াকৈ বুজা গৈছে ব্ৰিটিছ যুগৰ ট্ৰেইন। আৰু অলপ দেখাই দিছোঁ ছাইড ভিউ, ইয়াতে ন' পাৰ্কিং আছে, ভাল লাগিছে। পুৰণা যুগৰ ট্ৰেইন, ইমান কষ্ট কৰি ব্ৰিটিছে বনোৱা ট্ৰেইন, তেওঁলোকৰ যে মাথা আছিল সেই সময়ত তেওঁলোকে এইখিনি বনাইছিল।
সো ইয়া বাহিরর ভিউ আর ধুনিয়াকে পরিষ্কার করে আছে স্বচ্ছ ভারত মিশন। সো আমি অল্প ভিতর যাব চেষ্টা করি, ভিতর গিয়ে আপনার দেখাই আসো আর কিবা যদি নতুন সিস্টেম ওলাইছে। রেলওয়ে বহুত চেঞ্জ আনিছে, এটাকে বহুত মানুষ ভিতর হয়ে আছে, আমি ভিতরে যাব চেষ্টা করি। ভিতর সিনারিও তাম কালারফুল বনাইছে, আর ডর একটা চার্ট দিছে ডিজিটাল, আর চারিওফালে এনেকে আর্ট করা আছে নর্থ ইস্টর বড় গাঢ় গোটেখিনি ট্রাইব ইয়াতে আর্ট করা আছে। আর ফাইনালি পিয়ারা মধিজি স্টার্ট আপ, পিয়ারা মধিজি দি আমার স্টেশনত থিয় হয়ে আছে। সো এতিয়া আমি টিকিট লোব চেষ্টা করি, ইয়াতে দিয়া আছে একো ভিড়ে নাই, আর আমি টিকিট ললো উইদিন টু মিনিটসর টিকিট পাই গলো। বহুত ধুনিয়া পরিষ্কার পরিচ্ছন্নতা, পুরা একদম ভাল লাগিছে মডার্ন। সো আর অল্প ভিতর যাব আমি চেষ্টা করি, ভিতর গিয়ে দেখো, আর এস্কেলেটর দিয়া আছে, সেই এস্কেলেটরত যাব চেষ্টা করি। ভিড়খিনি তো আপনাদের গমে পাইছে, সেফেলেও তাম ভিড়, ইয়াতে আছে, সেটা উঠার আমি চেষ্টা করি। সো ইয়া এটা সিস্টেম দিয়েছে গুহাটি রেলওয়ে স্টেশনত, এয়ারপোর্ট নিচনা ফেসিলিটি কব গেলে মজা। আমি 5 নম্বর যা